সমষ্টিত আমি পূর্বতে যি বতৰ বিভিন্ন আমি জড়িয়েছিলোঁ, এইবাৰ তাতকৈ অধিক বতৰ বিভিন্ন আমি জড়িয়ে বুলি অসমত আমাৰ যি জনজাগৰণ, এই জনজাগৰণে এই কথাটো প্ৰমাণ কৰিছে। কাৰণ তাৰমানে এখন নিৰ্বাচনী খেলা, ইয়াত কেইবাটাও দল থাকে, এটা তাৰে মাজত দুটা দলৰ মাজত প্ৰতিদ্বন্দ্বিতা হ'ব। যোৱা 35 বছৰে আমি বঙাইগাঁও সমষ্টিত সমষ্টিবাসী ৰাইজৰ সমস্যাৰ লগত জড়িত হৈছোঁ। আমি আচলতে ইয়াত যদিও আমি এটা একোটা ৰাজনৈতিক দলৰ আমি কৰ্মী, কিন্তু বঙাইগাঁও সমষ্টিত আমি ৰাজনৈতিক চিন্তাধাৰাৰে আমি আগবঢ়া নাছিলোঁ। আমি জনসেৱা, ৰাইজক সেৱা কৰাৰ মানসিকতাৰে আমি ইয়াতে দলটো কৰিছোঁ। আৰু আমি যোৱা 35টা বছৰে ৰাইজক যি সেৱা আগবঢ়ালোঁ তাৰ প্ৰতি আমি লক্ষ্য কৰি আমি এই কথাটো অনুভৱ আজি কিন্তু আমি উপলব্ধি কৰিছোঁ যে ৰাইজক আমি সেৱা কৰাৰ ক্ষেত্ৰত আমি সক্ষম হৈছোঁ, আৰু ৰাইজ পুনৰবাৰ আমাক অসম গণ পৰিষদৰ সমৰ্থন কৰিবৰ কাৰণে আগবাঢ়ি আহিছে আৰু আহিব। किया जा आप सबके आशीर्वाद से इतनी भारी संख्या में।